বন্ধুসকল, এইখন হল মোৰ ঘৰ, চাই লওক। তাত আমি গৰু চৰু থওঁ। ইয়াত দুটা গৰু পোৱালি আছে, ইয়াত চাই লওক। আৰে আমাৰ মুৰ্গী, আৰে আমাৰ পিছফালে হ'ল এইবিলাক তামোলৰ বস্তি, এইবিলাক আমাৰ এই বস্তিটো একদম ৰাস্তালৈকে আছে। আৰু আজি মানে মই আপোনালোকক দেখুৱাম, মই কাম কৰিব যোৱা বিল্ডিংটোত, গৰুচৰতাৰ বিল্ডিং কাম কৰিছোঁ আমাৰ গাঁৱৰ ভিন্দৰ লগত। আৰু বিল্ডিংটো আমাৰ ঠিকা ৰাখিছে আমাৰ গাঁৱৰে বজ হয় ঠিকা ৰখাজন, বজনৰ নাম হ'ল ধীৰে দা। আৰু বছৰ লগত বছৰ অলপমান দেখুৱাব চেষ্টা কৰিম আপোনালোকৰ আগত, অলপমান দেখুৱাম, আপোনালোকে চাই থাকিব আজি ভিডিঅ'টো। আৰু যিহেতু এতিয়া 8 বাজি গ'ল, এতিয়া চাইকেল টাইকেল ওলাই কাপোৰ চাপোৰ ড্ৰেছ চেছ পিন্ধি ওলাওঁ আৰু কামলৈ, নে কি কয়? এইখন হ'ল মোৰ সপোনৰ বুলেট। আৰু এইবিলাক মোৰ কাপোৰ মানে কাম কৰে শিকালে মই কাপোৰবিলাক চাইকেলখনতে থৈ দিওঁ, কাৰণ মিস্ত্ৰী কামটো চিমেণ্ট টিমেণ্ট মচলা তলা মাৰোঁতে চিমেণ্ট লাগি যায়, মচলা লাগি যায়। আৰু যিহেতু ইমান কাপোৰ লেতেৰা কৰাতকৈ মানে দুদিনৰ মূৰে মূৰে কাপোৰবিলাক ধুই দিওঁ, যিহেতু মিস্ত্ৰী কাম না। আৰু এতিয়া মই ভাত চাত খালোঁ আৰু চাইকেলত থকা ড্ৰেছখিনি পিন্ধি খেলে ফাৰ্ষ্ট মই যাম গাঁৱৰ ভিন্দৰজনৰ কথা আজি কৈছিলোঁ আপোনালোক অলপ আগত, ভিন্দৰ ঘৰত যাম চাগে, আমি দুয়ো একেলগে গুৰেশ্বৰলৈ কাম কৰিব ওলাই যাম বিল্ডিঙত, আৰু আপোনালোক সকলো দেখাম। আপোনালোকে চাই থাকিব প্লিজ আজিৰ ভিডিঅ'টো শেষলৈ। আৰু এতিয়া মই ভিন্দৰ ঘৰলৈ যাম, চাই থাকক। এতিয়া মই ভিন্দৰ ঘৰ আহি পালোঁ, এতিয়া ভিন্দৰ ঘৰলৈ যাই আছোঁ, আপোনালোকে চাই থাকক। এইখন হ'ল আমাৰ ফিনিৰ ঘৰ। আৰু মই এতিয়া ইয়াত আহি গম পালোঁ যে ভিন্দ আজি এৰি থৈ গ'ল মোক, আৰু এতিয়া মই অকলে যাব লাগিব গৰু চৰুলৈ কাম কৰিব, যিহেতু এতিয়া মোক ভিন্দই এৰি থৈ গ'ল অলপ আগতে, মোৰ মানে অহা দেৰি হ'ল যিহেতু ভিন্দৰ ঘৰলৈ। এতিয়া গুৰেশ্বৰৰ চিধা ৰোডটো দি যাই আছোঁ আৰু অকলে।
বেশি দূর নাই, পামে আর ঘুরেশ্বর ডাউন পুরা ফুল স্পিডত গৈ আছো। এটা ফাইনালি ঘুরেশ্বর টাউন পাই গেল, চাও আপনালোকে বাৰু এটা কথা মন কৰিছেনে, ভালদৰে চাওকচোন দোকানবিলাক এতিয়াও খুলিবলৈ হোৱা নাই, মানে ইয়াতে গম পায় আজিকালি মানুহ কিমান বিজি। আরে ভাই বিজিটো হ'বই, আমিহে ধৰুৱা হৈ ঘূৰি ফুৰিছোঁ। এতিয়া ফাইনেলি মই কাম কৰা জেগাই নাই পালোঁ, আৰু কাম কৰা মানুহৰ দোকান এখন আছে, সাৰৰ দোকান, এজন মালিক আৰু আমাৰ বিল্ডিংটো ঠিক আছে নহ'লে কিমান কিমান দিছে এতিয়া নহয় আমাৰ বছৰ ঠিকাই দিছে কামটো। এতিয়া মই ভিতৰলৈকে আপোনাৰ দেখুৱাম কামকেইটা চাই থাকিব, এখন সাৰৰ দোকান। আৰু এইবিলাক আমি বালি চালি ৰেডি কৰি থৈ দিছোঁ, আৰু ইয়াত আমি মছলা মাৰোঁ, এইবিলাক আমি গোটেই কৰিছোঁ, চাই লওক গোটেই বিল্ডিংটো বম বিল্ডিং, কিন্তু লম্বা আছে তামান। আৰু আজি আমি এই বাহিৰৰ পিনে এইবিলাক প্লাষ্টাৰ কৰিছোঁ, চাওক এইবিলাক আমি গোটেই বাহিৰৰ পিনে কৰিব পৰা নাই, বৰ্তমান আধা কৰা হ'ল আজি। আৰু মানে এতিয়া আমাৰ মিস্ত্ৰী বাবুসকলে ভাত চাত খাই প্ৰসাদখনত জিৰাই আছে, আপোনালোকক দেখুৱাম, চাই থাকক। আমাৰ বজজনো তাতে বহিছে, বজজনকো দেখুৱাই দিম অলপমান, চাওক। আপ মে দেখানে যা ৰা হো আমাৰে সাথীয়কো, আচ্ছে তৰহ সে পেহচান লো উন লোগোকো, কাম আ সকতা হে। চাওক আমাৰ দাদাসকলে বহিছে, জিৰাইছে, ভাত চাত খাই ল'লা। আৰু এই তাতে আমাৰ বছে বহিছে। এতিয়া মই আমাৰ বছৰ লগত আপোনালোকৰ অলপ কথা ক'ম, এই বিল্ডিংটোৰ মানে গাঁথনি চাঁথনি কিমানত ল'লে, আৰু বছে অলপমান কৈ দিব আপোনালোক। চাওক এইজন মানে আমাৰ মিস্ত্ৰী গ্ৰুপৰ মেইন, আৰু আপুনি এনে বিল্ডিংটো এই গাঁথনি চাঁথনি আদি কৰি প্লাষ্টাৰ চাষ্টাৰ কিমানত লৈছিল এনে? স্কোয়ার ফুট 150 আর 120 টাকা। আরো এনে উপর ঢালার কথা এনে আছে না, উপর আরো একতলা আরো? ঠিক আছে বাৰু, ঠিক আছে ঠিক আছে। মই আপোনালোকক মিস্ত্ৰী গ্ৰুপৰ মেইন বজজনক চিনাকি কৰি দিলোঁ, আৰু আপোনালোকক যদি ঘৰ চৰ বান্ধিব লগা আছে ক'ব, কমেণ্ট কৰিব নাপাহৰিব প্লিজ।